আজি আমি আপোনালোকৰ আগত স্পোকেন ইংলিছৰ কাৰণে অতি দৰকাৰী বিষয় এটা উপস্থাপন কৰিব বিচাৰিছোঁ। যেতিয়া আমি ইংৰাজী কওঁতে কেইটামান দিশৰ ওপৰত অত্যন্ত গুৰুত্ব দিব লাগে। প্ৰথমে মই কৈছোঁ ষ্ট্ৰেছ বুলি কওঁতে আমি যেতিয়া ইংৰাজী এটা বাক্য কওঁ তেতিয়া বাক্যটোৰ বিশেষ শব্দ নতুবা শব্দ এটাৰ বিশেষ চিলেবল, যিটো শব্দাংশ বিশেষ চিলেবলত আমি জোৰ দিব লাগে। উদাহৰণস্বৰূপে এবাউট এৰাইজ, অৰ্থাৎ এবাউট যিটো মুখ্য শব্দ বাউটত জোৰ দিব লাগে এই চিলেবলটোত। এৰাইজ এলাইভ লাইভত ৰাইজত মুখ্য ৱৰ্ডটোত ষ্ট্ৰেছ দিব লাগে। অন্য এটা উদাহৰণ এক্সামিনেশ্যন কম্পিটিশ্যন, অৰ্থাৎ ইয়াতে এক্সামিনেশ্যন চনৰ আগত যিটো নে আছে, কম্পিটিশ্যন চনৰ আগত যিটো টি আছে তাত জোৰ দিব লাগে, অৰ্থাৎ এক্সামিনেশ্যন কম্পিটিশ্যন। অন্য এটা গুৰুত্বপূৰ্ণ দিশ হ'ল ইণ্টোনেশ্যন বুলি কওঁতে আমাৰ যিটো সুৰ, ইংৰাজী কওঁতে যিটো স্বৰ উঠা নামা, এই স্বৰটোক ইণ্টোনেশ্যন বুলি কোৱা হয়। কেতিয়াবা ফলিং টোন, কেতিয়াবা ৰাইজিং টোন, এই দুটা টোনত আমি সাধাৰণতে ইংৰাজী ক'ব লাগে। উদাহৰণস্বৰূপে আমাৰ যিবিলাক এছাৰ্টিভ চেণ্টেন্স আছে, বৰ্ণনামূলক বাক্য, এছাৰ্টিভ চেণ্টেন্স যেনে উই প্লে ফুটবল, এই এছাৰ্টিভ চেণ্টেন্স যেতিয়া আমি কওঁ তেতিয়া শেষৰ ফালে সদায় ফলিং টোন ব্যৱহাৰ কৰিব লাগে, অৰ্থাৎ ফলিং টোনত ক'ব লাগে। যেনে উই প্লে ফুটবল, শেষত যিটো ফুটবল আছে উই প্লে ফুটবল, অৰ্থাৎ সদায় এছাৰ্টিভ চেণ্টেন্সত ফলিং টোনত ক'ব লাগে শেষৰ ফালে। আকৌ যেতিয়া ইয়েছ ন' কুৱেশ্যন, যিটো প্ৰশ্নৰ উত্তৰ আমি ইয়েছ বা ন'ৰে দিব পাৰোঁ, এই ইয়েছ ন' তেনেকুৱা ধৰণৰ ইয়েছ ন' প্ৰশ্নৰ ক্ষেত্ৰত সদায় শেষৰ ফালে ৰাইজিং টোন ব্যৱহাৰ কৰিব লাগে। ফৰ এক্সাম্পল, হেভ ইউ ডান দিছ ৱৰ্ক, এই ক্ষেত্ৰত শেষৰ ফালে সদায় ওপৰত ৰাইজিং টোন ব্যৱহাৰ কৰিব লাগে। হেভ ইউ ডান দিছ ৱৰ্ক, অৰ্থাৎ ইয়েছ ন' কুৱেশ্যনৰ ক্ষেত্ৰত সদায় শেষৰ ফালে ৰাইজিং টোন ইউজ কৰিব লাগে। আকৌ WH কুৱেশ্যন ৱৰ্ড থকা বাক্যৰ ক্ষেত্ৰত যেতিয়া আমি WH কুৱেশ্যন ৱৰ্ডৰে প্ৰশ্ন সুধিম তেতিয়া সদায় শেষৰ ফালে ফলিং টোন ব্যৱহাৰ কৰিব লাগে। উদাহৰণস্বৰূপে আমি যদি সোধোঁ হোৱাট ইজ ইয়'ৰ নেম, ৱাট ইজ ইয়'ৰ হোম, অৰ্থাৎ আৰম্ভণিতে আমি যিটো স্বৰত কৈছোঁ শেষৰ ফালে সদায় ফলিং টোনত ক'ব লাগে, অৰ্থাৎ স্বৰটো যিটো ছাউণ্ড সেইটো ফলিং হৈ যায়, ওপৰলৈ উঠি নাযায়। অৰ্থাৎ আমি গম পালোঁ এছাৰ্টিভ চেণ্টেন্সৰ ক্ষেত্ৰত সদায় শেষৰ ফালে ফলিং টোন ব্যৱহাৰ কৰিব লাগে, ইয়েছ ন' কুৱেশ্যনৰ ক্ষেত্ৰত আমি সদায় শেষৰ ফালে ৰাইজিং টোন ব্যৱহাৰ কৰিব লাগে, আকৌ WH কুৱেশ্যন ৱৰ্ড থকা কুৱেশ্যনৰ ক্ষেত্ৰত শেষৰ ফালে সদায় ফলিং টোন ব্যৱহাৰ কৰিব লাগে। অ'কে, থেংক ইউ ছ' মাছ।